নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভ চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই বৈদ্যনাথ সুন্দৰী চকী টনিকৰ বিষয়ে আলোচনা কৰিম। এই বৈদ্যনাথ সুন্দৰী চকী টনিকটো কি কি কামত ব্যৱহাৰ কৰা হয়, এই চিৰাপটোত কি কি উপাদান আছে, এই চিৰাপটো কেনেদৰে সেৱন কৰিব লাগে আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা পাৰ্শ্বক্ৰিয়া হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, বৈদ্যনাথ সুন্দৰী চকী টনিকটো মহিলাৰ বাবে ব্যৱহাৰ কৰা হয়। মহিলাৰ স্বাস্থ্যৰ প্ৰয়োজনীয়তাত এই চিৰাপে সহায় কৰে আৰু এই চিৰাপটো বৈদ্যনাথ আয়ুৰ্বেদ ভৱেনে মেনুফেকচাৰ কৰিছে। এই চিৰাপটো 200 ml পেক আছে আৰু ইয়াৰ মূল্য হ'ল 233 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব এই চিৰাপটোৰ লগতে 14টা টেবলেট বিনামূল্যে আছে। বন্ধুসকল, বৈদ্যনাথ সুন্দৰী চকী টনিকৰ কম্পজিশ্যনসমূহ হ'ল, ইয়াতে আছে লদতা, অনন্তমূল, পুনৰভা, আজবান ফল, অৰ্শগন্ধা, কালঞ্জী, জিৰা, চপেত, শতাৱৰী, ডালচেনি আদি বহুতো প্ৰাকৃতিক উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব। বন্ধু বান্ধৱীসকল, এই বৈদ্যনাথ সুন্দৰী চকী টনিকৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে মহিলাৰ স্বাস্থ্য আৰু ষ্টেমিনা বজাই ৰখাৰ কাৰণে সহায় কৰে। মহিলাৰ ঋতুচক্ৰৰ সময়ত তলপেটৰ বিষ হ'লে এই চিৰাপে আৰাম দিয়ে। এই চিৰাপে স্ত্ৰী ৰোগ বা মহিলাসকলৰ যিকোনো ধৰণৰ সমস্যাৰ বিৰুদ্ধে যুঁজ দিয়াত সহায় কৰে। মহিলাসকলৰ হাড় আৰু পেশী শক্তিশালী কৰাৰ কাৰণে সহায় কৰে। বন্ধুসকল, নিয়মিতভাৱে সেৱন কৰিলে হাড়ৰ স্বাস্থ্য বজাই ৰাখে আৰু এই চিৰাপে গাঁঠিৰ বিষ আৰু পেশীৰ বিষৰ পৰা আৰাম দিয়ে। বন্ধুসকল, এই চিৰাপে ৰক্তহীনতা দূৰ কৰাৰ কাৰণে সহায় কৰে আৰু শৰীৰ সুস্থ কৰি তোলে। বন্ধুসকল, মহিলাসকলৰ দুৰ্বলতা, কঁকালৰ বিষ, ভাগৰুৱা আদি সমস্যাসমূহ দূৰ কৰাৰ কাৰণে সহায় কৰে। যিসকল মহিলাৰ ভোক নলগা সমস্যা হৈছে, খাবলৈ ইচ্ছা নাযায়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। এই বৈদ্যনাথ সুন্দৰী চকী টনিকে মহিলাসকলৰ তেজ বিশুদ্ধ কৰে আৰু ছালখন টন আপ কৰাত সহায় কৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন বা ঔষধ সেৱন কৰাৰ আগতে আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'ব। ডক্তৰৰ পৰামৰ্শ নহাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, বৈদ্যনাথ সুন্দৰী চকী টনিকৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো 15 ml দিনত 2 বাৰ পানীৰ সৈতে বা আপোনালোকে চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, বৈদ্যনাথ সুন্দৰী চকী টনিকটো যিহেতু আয়ুৰ্বেদিক উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে, সেইকাৰণে এই চিৰাপটোৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই। যদি কোনোবাই অভাৰ ড'জ ব্যৱহাৰ কৰে তেন্তে ছাইড ইফেক্টে দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই বৈদ্যনাথ সুন্দৰী চকী টনিকটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।